কবিতাৰ শিৰোনাম সযতনে ৰাখিছোঁ। কথা আৰু কণ্ঠ ৰঞ্জনা পাঠক। সযতনে ৰাখিছোঁ জানা তোমাৰ প্ৰতি পল অনুপলৰ অনুভৱ। সযতনে ৰাখিছোঁ জানা তোমাৰ মৰম আৰু খংবোৰ, আৰু ৰাখিছোঁ যতনে অভিমানবোৰ। জীৱনৰ ৰংবোৰ পাহৰিব ধৰিছোঁ, অভিনয়ো যেন পাহৰি থাকিলোঁ। এতিয়া ধৰা পৰাৰ ভয়ে দহিছে মন, শিথিল হৈ পৰিছে সম্পৰ্কবোৰ। যেন সকলো বাধ্যতামূলকহে, আন্তৰিকতাৰ অভাৱ সকলো দিশে। কোলাহলতো পাহৰি নাযাবলে সযতনে ৰাখিছোঁ সেয়ে জানা তোমাৰ প্ৰতিটো স্মৃতি, অনুভৱ আৰু অভিমানবোৰ। ধন্যবাদ।